ओ मिस्टर पूजा देखो नाहिले ओ रोगिनी प्लाक करा आसे बारो प्लाक स्लाक नकरो आरो दाखिनियो मय दबाई थाबो परे मेकअप सेकअप करी बर सुलित किनु कलर करू हालोधियाने रंगा हा की बुली देखा जाबो मुर्गी आयो सुलित कलर करले मुर्गी निसना देखे तुम्हें जे कथाबुर कोआ मुर्गी पारो किए एबुर कथा कोई थाका तेते होले सोली बुरक देखुन पिककर निसना लागे ओ पिककर हालोधिया नीला सब देखुन कलर आसे नीला ओ की कलर करो कोना तुम बोगा कलर देखि करिले तो बुरा निसना लागबो बुरी बुरी निसना लागबो कला कलर इतिया करे नेकि इतिया ओल्ड फैशन इतु ओ आरो नाक तो की करा जाय नाक तो किबा प्लास्टिक सर्जरी थर्जरी करि बिघल करा जाय नेकि आरो नाक तो एकदम माने फसा फसा हन लागै पुरा ह की बुली कुसा কাপুখিনি পিনি পিনি দেখুৱাব লাগে তোমাক কিনো কাপুৰবোৰ দিছা তুমি একেবাৰে পিনি দেখুৱাম যে পূজা পিনি যাম এইবোৰ কাপোৰে পুৰণা কাপোৰে এইবোৰে আবু কালৰে কাপোৰ এইবোৰ গডৰেজত সোমাই সোমাই ৰাখিছো অ তাকে পিনি দেখুৱাব লাগে ঠিক আছে ৰ দেখুৱাই আছো অ দেখুৱাই আছো অলপ ৰবা চাই কোৱা এতিয়া কেনেকুৱা লাগিছে অ চোৱা ভালকে চোৱা দূৰত যাম অ ৰবা কেনেকুৱা দেখিলা ভাল দেখা নাই তুমি ইখন শাড়ী ভাল দেখা নাই মোক সিখন পিন্ধি অ ঠিক আছে ৰবা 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 ঐ চোৱা হেৰি সিখন শাড়ী পিন্ধিম বাৰু ৰবা এই ইটো মাটোৰ টপৰ লগত কেনেকুৱা দেখিছে ভাল দেখা নাই এই ছোৱালীবোৰে দেখোন কিবা এনেকে পিন্ধে ভাল দেখা ভাল দেখা নাই ঠিক আছে তেতিয়াহ'লে সেইখন পিন্ধি দেখাই দিছো হা কেনে লাগিছে কেনেকুৱা লাগিছে এইখন বেয়া লাগিছে কেনেকুৱা লাগিছে এইখন বেয়া লাগিছে তুমিনো মোক কেতিয়া ভাল দেখিলা বিয়াৰ আগতে যি ভাল দেখিছিলা এতিয়া দেখোন ভালেই নেদেখা তুমি ভাল নেদেখিলা তেতিয়াহ'লে কি কৰিম এতিয়া ইমান গৰমত পিন্ধিবলৈ নোৱাৰো ঠিক আছে সেইখন পিন্ধি দেখাম কিন্তু সেইখন লাষ্ট আৰু মই পিন্ধি দেখাব নোৱাৰো অঁ এইখন চোৱাচোন কেনেকুৱা লাগিছে অঁ এয়া চোৱা
সুধিছা? এইখন কেতিয়াৰ? এইখন দেখোন এই আটাবোৰ কালৰে। অঁ, আজি 10 বছৰমান হ'ল, 10-15 বছৰমান হ'ল। অঁ, তুমিনো কেতিয়া কিনি দিছা? অঁ, তুমি হেৰি কৰা না, হেৰি কি বুলি কয়, মাছ মাংসটো খোৱা বাদেই দিছা বাৰু। অঁ, হেৰি পিঁয়াজ নহৰুখিনিও বাদ দিয়া নহয়, মানে শাৰী বাৰু দিয়া। অঁ, কিনে পিছত হেৰি পিঁয়াজ নহৰুৰ যিটো দাম হৈছে, অঁ এইখিনি পইচাখিনি হেৰি কৰি পেলাই মেখেলা চাদৰ দিব পাৰিবা আৰু অহা বছৰ মানে। অঁ মেখেলা চাদৰ লাগেই বাৰু, ইমান দাম মেখেলা চাদৰৰ, সেইকাৰণে কৈছোঁ। তুমি পিঁয়াজ নহৰুখিনি খাবলৈ বাদ দিয়া না, মই মাছ বাদ দিম বাৰু। অঁ, মইতো মাংস বাদ দিছোঁৱে, মাছ বাদ দিম বাৰু। অঁ, আজি 30 বছৰমান গ'লে আৰু বাদ দিম বুলি ভাবিছোঁ। অঁ নহয় অ', এই ডেকা বয়সত মাছ মাংস বাদ দিলে দেখোন মই ভাত ৰান্ধি খোৱাবই নোৱাৰিম দেখোন তোমাক। অঁ তাকে 30 বছৰমান যোৱাৰ পিছত বাদ দিম বাৰু। অঁ, তুমি কালিৰ পৰা হেৰি পিঁয়াজ নহৰু খোৱা বাদ দিয়া। অঁ তাকে, অহা বছৰ মোক হেৰি লাগিব, মেখেলা চাদৰ এযোৰ লাগিব। অঁ দিয়া, মোক কেনেকুৱা লাগিলে? এই 3টা শাড়ী পিন্ধিলোঁ, 3খন শাড়ী পিন্ধিলোঁ, কেনেকুৱা লাগিছে? এটাও ভাল নেদেখিলা? অ' আইঐ, মই তেতিয়াহ'লে কিয়নো ইমান সময় বৰবাদ কৰি পিন্ধি দেখুৱালো তোমাক? কি পিন্ধিম? জিন্স আৰু টপ? নহ'ব নহ'ব নহ'ব, মোৰ দ্বাৰা এইবিলাক নহ'ব দেই, ইমান গৰমত মই নোৱাৰোঁ, আজি নোৱাৰোঁ দেই, আজি নোৱাৰোঁ। অঁ, মোক ক্ষমা কৰি দিবা দেই, নোৱাৰোঁ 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 নোৱাৰোঁ, মোক মাফ কৰি দিবা, আজি নোৱাৰোঁ দেই ইমান গৰমত। অঁ ঠিক আছে, অঁ ভাত পানী খাই লওঁ ৰ'বা, পেটত একদম মানে ভোকে একেবাৰে কিবা কৰি ধৰিছে পেটটো। লিপষ্টিকটো ঠিকে আছে ন? আইঐ, কাণফুলিযোৰ মানে কাণখন সৰি পৰো লাগিছে অ, এইবোৰ শ্ৰাম। দিয়া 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 দিয়া, অঁ আজি খোলো দেই এইবিলাক, নোৱাৰোঁ আৰু। মই কিন্তু ভালেই দেখিছোঁ দেই, শাড়ীখন ইমান ধুনীয়া হৈ আছে। তাকে দিয়া, ঠিক আছে, অঁ খুলি দিওঁ, চেঞ্জ কৰি লওঁ ৰ'বা, পানীখিনি খাই লওঁ ন। অঁ, আপোনালোকে বাৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু বহুত সময় লৈ পেলাই আমি ভিডিঅ'বোৰ বনাওঁ আপোনালোকৰ কাৰণে, গতিকে আপোনালোকে এটা এটা লাইক কৰি দিব, তেতিয়াহে বুজিম যে মোৰ প্ৰতি আপোনালোকৰ যথেষ্ট মৰম আছে। গতিকে লাইক কৰিব, কমেণ্ট কৰিব কোনখন শাড়ী ভাল লাগিলে বা বেয়া লাগিলে সেয়াও কমেণ্ট কৰিব, লগতে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো অল কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে, আৰু পুনৰ আহিম নতুন এটা ভিডিঅ' লৈ, আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল।